খত গঙ্গা বিলাক যাত্রা আৰু গঙ্গা বিলাক যাত্রাৰ বাবে 50 টকা হোটেলৰ খৰচ 25000 টকা 50ৰ পৰা 55000 টকা দি আপুনি বুক কৰিব লাগিব এই যাত্রাৰ বাবে কিন্তু দুখৰ বিষয়টো এইটো যে 2024 মাৰ্চ পৰ্যন্ত কোনো এগৰাকী অসমীয়াই উঠিব নোৱাৰিব এখন গঙ্গা বিলাসত কাৰণ ইউকে আৰু ইউৰোপৰ পৰ্যটকৰ বাবে ইতিমধ্যে বুক হৈ গৈছে সকলোবোৰ টিকট আৰু জানিব পৰা গৈছে ইতিমধ্যে মাৰ্চ 2024 পৰ্যন্ত সকলো টিকট বুকিং হৈ গৈছে আৰু বাৰানকীৰ পৰা আৰম্ভ হোৱা এই গঙ্গা বিলাস মাৰ্চ মাহত আহি পাব ডিব্ৰুগড় আৰু ডিব্ৰুগড় লৈকে আহিবলগীয়া এই গঙ্গা বিলাসত কিন্তু অসমীয়া কোনো এগৰাকীও উঠিব নোৱাৰিব 2024 লৈকে ব্ৰহ্মপুত্ৰৰ বুকুৰে ভ্ৰমণ কৰি আনন্দ লবলৈ যিখন গঙ্গা বিলাস মুকলি কৰা হ'ল আজি ভাৰ্চুৱেলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি গঙ্গা বিলাস মুকলি কৰিলে কিন্তু এই আনন্দ উল্লাস কাৰ বাবে আছিল প্ৰধানমন্ত্ৰীৰ এয়া কেনে অসম প্ৰীতি তাক লৈ এতিয়া প্ৰশ্ন কৰিব সকলোৱে পঞ্চতাৰকা হোটেল 25000 টকাত বুক কৰিব লাগিব আপুনি হোটেলৰ সুবিধা ল'বৰ বাবে বাৰানসীৰ পৰা ডিব্ৰুগড়লৈ ভ্ৰমণ কৰিব পাৰিব বিশ্বৰ দীৰ্ঘতম ৰিভাৰ ক্ৰুজত হলিউডৰ চিনেমাত দেখাৰ দৰে সাগৰৰ যি যাত্ৰা সেই তেনে যাত্ৰা এক সুবাস আপুনি ল'ব পাৰিলে হয় এই গংগা বিলাসত বাৰ স্পা জিম হোটেল শুৱনি কোঠা সকলোবোৰ আছিল এক মাৰ্চত ডিব্ৰুগড়ত উপস্থিত হ'ব গংগা বিলাস কিন্তু দুখৰ বিষয়টো এইটোৱেই যে অসমীয়া কোনো এগৰাকী লোকেই 2024লৈকে উঠিব নোৱাৰিব গংগা বিলাসত কাৰণ আপুনি কেৱল চাবহে পাৰিব গংগা বিলাসৰ আনন্দ আপুনি ল'ব নোৱাৰিব ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিব গংগা বিলাসত আপুনি টিকট কৰিব নোৱাৰিব 2024লৈকে কাৰণ সকলোবোৰ আসন প্ৰায় বুক হৈছে ৰিভাৰ ক্ৰুজখনৰ বিশ্বৰ বৃহত্তম নদী যাত্ৰা এই গংগা বিলাস অধিকাংশ যাত্ৰীয়ে ইউৰোপ আৰু আমেৰিকাৰ বুলি জানিব পৰা গৈছে ইউৰোপ আমেৰিকাৰ পৰ্যটকে ইতিমধ্যে গংগা বিলাসৰ অগ্ৰিম টিকট কৰিছিল তেওঁলোকৰ বুকিং ইতিমধ্যে হৈ গৈছে 2024 মাৰ্চ পৰ্যন্ত তেওঁলোকৰ বুকিং সম্পন্ন হৈছে আৰু আটাইতকৈ এয়া দুখৰ বিষয় আমাৰ এই নদী আমাৰ এই ক্ৰুজ কিন্তু এই ক্ৰুজত উঠিব নোৱাৰিব কোনো এগৰাকী অসমীয়াই ভাৰতীয় কিমান সংখ্যক লোক আছে তাক লৈও সন্দেহ কাৰণ অধিকাংশ লোক ইউকে আৰু ইউৰোপৰ বুলি জানিব পৰা গৈছে আমেৰিকা আৰু ইউৰোপৰ পৰ্যটকৰ বাবে ইতিমধ্যে সকলোবোৰ টিকট শেষ হৈছে বুলি জানিব পৰা গৈছে 2024 চনলৈকে এয়াৰ ৰিভাৰ ক্ৰুজখনৰ ভিতৰৰ কিছু দৃশ্য এই মুহূৰ্তত টাইমেটৰ দৰ্শকক দেখুৱাইছোঁ এনেধৰণৰ সুবিধা থাকিব টাইটেনিকত আপুনি যেনে পৰিৱেশ দেখিছিল বা হলিউডৰ চিনেমাবোৰত যদি আপুনি সাগৰীয় ক্ৰুজবোৰ দেখিছে তেনেহ'লে নিশ্চয় বুজিব পাৰিছে ক্ৰুজবোৰৰ যাত্ৰা কেনেধৰণৰ হ'ব পাৰে এক দীৰ্ঘলীয়া ৰিভাৰ যাত্ৰা নদী যাত্ৰা এই ৰিভাৰ ক্ৰুজৰ জৰিয়তে হ'লহেঁতেন কিন্তু আপুনি এই ৰিভাৰ ক্ৰুজত উঠিবলৈ সুবিধা নাপাব 2024 চনলৈকে মাৰ্চ 2024লৈকে এই ৰিভাৰ ক্ৰুজখনৰ সকলোবোৰ বুকিং সম্পন্ন হৈছে আৰু অধিকাংশ বুকিং আমেৰিকা আৰু ইউৰোপৰ পৰ্যটকে কৰিছে বুলি জানিব পৰা গৈছে এক মাৰ্চত ডিব্ৰুগড়ত উপস্থিত হ'ব গংগা বিলাস আৰু ভাৰ্চুৱেলি আজি গংগা বিলাসৰ শুভ উদ্বোধন কৰিলে ফ্লেগ অফ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলোৱে এতিয়া এই কথাই কৈছে যে মাহিয়াৰ দৃষ্টিৰে কিয় চোৱা হয় বাৰে বাৰে অসমক বা উত্তৰ পূৰ্বাঞ্চলক প্ৰধানমন্ত্ৰী এয়া কেনে অসম প্ৰীতি বিলাসী ক্ৰুজ উপহাৰ দিলে কিন্তু কেৱল চাই আনন্দ ল'বৰ বাবে নেকি ভিতৰত প্ৰৱেশ কৰিবলৈ বা যাত্ৰা কৰিবলৈ সুযোগ নাপালে কোনো এগৰাকী অসমীয়াই কাৰণ মাৰ্চ 2024লৈকে টিকট বুক হৈছে আমেৰিকা আৰু ইউৰোপৰ পৰ্যটকৰ বাবে সকলো বুকিং সম্পন্ন হৈছে পঞ্চতাৰকা হোটেলত 25000 টকালৈকে টিকট কৰিব লাগিব আৰু এই সম্পূৰ্ণ ভ্ৰমণটোৰ বাবে 50ৰ পৰা 55000 টকা বুলি জানিব পৰা গৈছে খৰচ বাৰ স্পা জিম শুৱনি কোঠা সকলোবোৰ উপলব্ধ আছে এই ৰিভাৰ ক্ৰুজখনত কিন্তু 2024 চনলৈকে কোনো এগৰাকী অসমীয়াই এই ক্ৰুজখনত যাত্ৰা কৰিবলৈ নাপাব